হবো বেগ রেডি করিলা? টিফিনটো ভৰাই দিছোঁ দেই, ৰবা। পানী বটলটো দিয়া, পানী বটল ৰেডি কৰিলা? হ'ব ব'লাও, আজিও দেৰি হৈ যাব, নহ'লে মোক মিছে বহুত গালি পাৰিব। ব'লা। মইনা, তুমি কালিও টিফিন নাখালা, আজি খাবা দেই, তেহে ডাঙৰ হ'ব। ব'লা ব'লা। মা, মই মইনাক স্কুলত থৈ অলপ বজাৰ কৰিব লগা আছে, কৰি আহিম। হ'ব, বেছি দেৰি নকৰিবি। দেউতাও জানো ৰাতিপুৱাই কেনি ওলাই গ'ল? জানো, মোকো কোৱা নাই। অ' মইনা, আহা, আইতাক বাই কোৱা। হেল্ল', য়েছ, হয়, গোলাঘাট থানা লাগিছে, কওকচোন। অঁ, কোন ঠাইত বুলি ক'লে? আপুনি কোনে কৈছে? ঠিক আছে ঠিক আছে, আমি গৈ আছোঁ, মানুহবোৰক অলপ আঁতৰাই ৰাখিব। গুড মৰ্ণিং ছাৰ। ছাৰ, এই কাছমাৰীত এটা ডেড বডি ওলাইছে। হয় ছাৰ, হ'ব ছাৰ, ৰাখিছোঁ ছাৰ। হাজৰিকা, বলক। ক'ত? কাছমাৰী। কেলে? ডেড বডি ওলাইছে ছেহ। ছাৰ বাহিৰে বাহিৰে তালৈ যাব, আমাক যাব কৈছে ছেহ। ভাবিছিলোঁ ছাৰক কৈ আজি ডিউটিৰ পৰা সোনকালে যাম, ল'ৰা ছোৱালীকেইটাক বহুত দিন ফুৰাবলৈ নিয়া নাই, মানুহজনীতো মুখখন ফুলিয়েই থাকে, আজি আৰু হ'ল আৰু। বলক বলক। তাকেহে, পুৱাই ডেড বডি ওলোৱা খবৰ, হ'ল আৰু আজি, কেতিয়ানো ঘৰ পাম ঠিক নাই। বলক বলক, ছাৰ আমাতকৈ আগত পালাকৈ ডাঙৰ কথা হ'ব। চাওঁ চাওঁ, আপোনালোক আঁতৰি দিয়ক, আঁতৰি দিয়ক, আঁতৰি দিয়ক। ইছ ৰাম, ইমান বেয়াকৈ মানুহে কেনেকৈ মানুহক মাৰিব পাৰে হে? সঁচাই দেখিলে এনেকুৱা লাগিছে যেন বহুত পুৰণা আখেজত মাৰিছে। এই তেজ লাগি থকা শিলটো এইটোৱে মাৰিছে যেন লাগিছে। হয়, লগতে কিবা চোকা অস্ত্ৰৰে বুকুত বহুতবাৰ হানিছে। প্ৰথমে ডেড বডিটো কোনে দেখিছিলে? মই দেখিছিলোঁ ছাৰ। তুমি ইমান ৰাতিপুৱা ক'ৰ পৰা আহিলা? ছাৰ, মই সদায় ৰাতিপুৱা এইফালেদি খোজকাঢ়িবলৈ ওলাই আহোঁ, আজিও ওলাই আহিছিলোঁ। এইখিনি পাওঁতে কুকুৰে ভোকা দেখি কি হৈছে বুলি চাবলৈ আহিলোঁ, আহি দেখি আপোনালোকক লগালগ ফোন কৰি জনাওঁ। ঠিক আছে, আপুনি ল'ৰাজনক চিনি পায় নেকি? নাপাওঁ ছাৰ। ঠিক আছে, চাওঁ, আপোনালোক আঁতৰি দিয়ক অলপ। হেল্ল' ছাৰ। হয় ছাৰ, ইয়েছ ছাৰ। হেল্ল', মই কৈছোঁ, কওক, কামটো আগবাঢ়িছেনে? অলপ ফাইনেল কেতিয়া কৰিম বুলি ভাবিছোঁ? চাই লওঁ, কোনদিনা সুবিধা হয়। ঠিক আছে, সোনকাল কৰিলে ভাল হয়। হ'ব, আগদিনা জনাই দিম।
মই না সোনকালে খোৱা ছাৰ আহিলেই বাইদেউ অঁ আহিলা আহিল বাৰু অঁ তোমাক কালি কি শিকাইছিলোঁ পুৰণ অংক বহীখন দিয়াচোন দিয়া আজি তুমি পুৰণ অংক কেইটামান কৰিব লাগিব দেই মই তোমাক পাতি দিছোঁ তুমি পটাপট কৰাচোন কিনো শিকিলা গৈছো শুন ৰবা আজি এইডালতেই পঢ়িব লাগিব আপোনালোকৰ ইনভাৰ্টাৰটো কি হ'ল জানো পাই কি হ'ল নতুনেই আছিলে কাইলৈ কাৰোবাৰ এটাক মতাই পেলাই ঠিক কৰাব লাগিব হেৰি নহয় প্ৰশান্ত বাইদেউ তোমাৰ কোনোবা চিনাকি মানুহ আছে নেকি বাৰু আছে পঠিয়াই দিম নেকি পঠাই দিবাচোন হ'ব বাৰু ঠিক আছে বাৰু তার গন্ধয় আপনজনক করি তুলে অন